হেল্ল' ফ্ৰেণ্ড, বব্ৰু ভাই ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু লগতে এটা আজি খুব ধুনীয়া এটা জেগাত যাম, আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। পোনপ্ৰথমতে ঘৰত গৈ আমি গা ধুব লাগিব, তাৰ পাছত দেখাই আছোঁ ক'ত যাম। আৰু ইঞ্জলক মই ফুৰাব লৈ আছোঁ, ঘৰত গৈ গা পা ধুই গৈ আছোঁ ক'ত যাম কি কথা। খুব ধুনীয়া লাগিব আপোনালোকক। চলো এঞ্জেল চলো। অকে গাছ, ঘৰত মানে ভিডিঅ' কৰা নহ'ল আৰু ডাইৰেক্ট ওলাই আহিলোঁ। এয়া এতিয়া মানে গৈ আছোঁ, হেলমেট লৈছোঁ তাতে আছে গাড়ীত, এতিয়া গৈ আছোঁ। আহি পালোঁ চবদিনা পেট্ৰল পাম্প, এতিয়া ভৰাব লাগিব পেট্ৰল পন প্ৰথমে, তাৰপিছত আমাৰ যাত্ৰা আৰম্ভ কৰিম। হৈ গ'ল পেট্ৰল ভৰোৱা, ফুলকৈ ভৰাইছোঁ পুৰা, এতিয়া অহা যোৱা চিন্তা নাই আৰু। আৰু মই ষ্টিকাৰখন ইমাৰ্জেঞ্চিত লগোৱা হৈছে, মানে হোৱাইটখন নাপালোঁ, ক'ত দেখিবই নোৱাৰোঁ, ক'বই দেখিব নোৱাৰোঁ। ইয়াৰ ব্লগ বনাই আছোঁ মই দুদিন পাছত, আপোনালোকে চাব। এতিয়া আহি পালোঁ দেউচিলা শালবাৰীখন, এইখিনি জেগা কিবা এটা মানে ভাল লাগে, দেখাই আছোঁ ৰ'ব। ধুনীয়া লাগে ন এইখিনি জেগা, আৰু এতিয়া আমি আহি পালোঁ এইটো ৰাস্তাত আগত থকা কালী মন্দিৰটো। খুব ধুনীয়া লাগে এইফালে, আহি আহি পাই গ'লোঁ বনবাসী মন্দিৰ। খুব ধুনীয়া মন্দিৰটো, আপোনালোকে আহিব, ভাল লাগিব আপোনালোকক। এইটো চাওক কেনেকুৱা লাগিছে, যদি ভাল লাগিছে কমেণ্ট কৰি জনাবচোন। আমি এতিয়া পাই গ'লোঁ পাইকান, আৰু লেফ্ট চাইডেদি গ'লে পাম তোৰা, আমি যাম পুৰা চিধা। অ'কে গাইছ, আমি এতিয়া আহি পালোঁ, মানে কি জেগা কৈ নাজানো, এইখিনি টকেশ্বৰী পাহাৰ পাৰ হৈ আহিলোঁ, আৰু পাম আৰু বেছি দূৰ নাই। অ'কে গাইছ, এতিয়া গাড়ীখন অলপ ৰেষ্ট দিলোঁ, এতিয়া যাব ওলাইছোঁ। গাছ আহি পালোঁ ফাইনেলি আমাৰ ডেষ্টিনেশ্যন, মানে মন্দিৰটো, মন্দিৰত আহিছোঁ মই একচুৱেলি। খুব ধুনীয়া মন্দিৰ হ'ব পাৰে আপোনালোকে।
জাস আহি পালো আহি পায়ে গা পা দিয়ে আমার পুখুরীর ফলে ওলাই আলো আর ইয়াতে অকমান রেস্ট লম তারপর ঘরত যাম। এতিয়া ভিডিওটো এইখিনিতে এন করো, যদি ভিডিওটো ভাল লাগিছে লাইক করিব, কমেন্ট করিব আর শেয়ার করিব আর লগতে সাবস্ক্রাইব করিব নাপাহরিব আর কাকত থাকা বেল আইকনটো বজাই দিব। এতিয়া বাই বাই।